এটা জাতি শেষ করার অধিকার আছে বারুকার, আছে বারুকার। মাতি মাতি ভাগুরি যোয়ার পাছতো কৌশলে চলে যদি এনেও বিচার। উড়াজাহাজত উড়ি ঘুরি ভাবিছা নেকি বন্ধু, উড়াজাহাজত উড়ি ঘুরি ভাবিছা নেকি, কেনেকে পারিম রাইজক আকু পিন্ধাব টুপি, ফুটুকার ফেন যোৱাবাৰৰ গোটেই প্ৰতিশ্ৰুতি, কোনটো নাকেৰে আহিছা বন্ধু আকু ভূত খুজি, মাথা উৰিৰ বালিকেইটা বতাহতে উৰি গ'ল, শুনিছোঁ সেই গুৱাহাটীত ঠিকাদাৰৰ এটা নতুন ফ্লেট হ'ল, বিস্তীৰ্ণ পাৰৰে অসংখ্য জনৰে হাহাকাৰ শুনিও নিঃশব্দে নীৰৱে, বুঢ়ালুইত তুমি বুঢ়ালুইত বোৱা কিয়, ত্ৰি আমাৰ একেজনী জননী তোমাৰ পৰশত জীপাল পৃথিৱী, নানা জাতি নানা ভাষা নানা ধৰম কৰমেৰে লোভিবা মুকুতি। মোৰ এই ব্যৱসায়টো কৰা 2 বছৰমান হৈছে। ইয়াতে এটা কথা ক'ব লাগিব, মই আগতে চাকৰিৰ পিছত বহুত দৌৰিলোঁ কিন্তু চাকৰি নাপালোঁ, আৰু বৰ্তমান এখন মই শাক পাচলি দোকান আৰম্ভ কৰিছোঁ আৰু লগতে এখন পান দোকানো আছে, এতিয়া বৰ্তমান এনেকৈ চলি আছোঁ আৰু। মানে ঘৰ ক'ত? মোৰ ঘৰ আমাৰ ডিষ্ট্ৰিক্টটো হৈছে বিশ্বনাথ চাৰিআলি আৰু বিহালী সমষ্টি আৰু বিমাৰী। পাঠশালাত ব্যৱসায় কেনেকৈ আৰম্ভ কৰিলে? মই বিশ্বনাথৰ পৰা আহিলোঁ আৰু কৰ্মসূত্ৰে ইয়াত আহিছোঁ পাঠশালাত। পাঠশালাত আহি এতিয়া কৰ্ম কৰি আছোঁ, চব্জি দোকানখন খুলিছোঁ আৰু লগতে এখন পাণ দোকানো খুলিছোঁ। মোৰ পঢ়া শুনা মই গ্ৰেজুৱেশ্যন কৰিলোঁ, চাকৰি নহ'ল, সেয়েহে এতিয়া এই সৰু সুৰাকৈ ব্যৱসায়ী এটা কৰি চলি আছোঁ আৰু। আমি জানো তুমি খুব সুন্দৰ গানো গোৱা। গানটো বাৰু গাওঁ, আগৰ পৰাই চৰ্চা কৰিছিলা? আগৰ পৰা চৰ্চা মানে তেনেকৈ সুবিধা পোৱা নাছিলোঁ, গান ভাল পাওঁ যিহেতু আৰু আমাৰ ঘৰৰ অৱস্থা পাতিও ইমান ভাল নহয় আৰু যিখিনি সময়ত যি সুবিধা পাব লাগিছিল সেই সুবিধা পোৱা নাছিলোঁ, তথাপিও এতিয়া ভাল পাওঁ আৰু গান গাই। তেওঁলোকে এতিয়া বহুত ল'ৰা ছোৱালী আছে তেনেকুৱা, ধৰক বহুত গ্ৰেজুৱেশ্যন কৰিছে, কোনোবাই হায়াৰ ছেকেণ্ডেৰী পাছ কৰিছে আৰু চাকৰি পোৱা নাই, আৰু তেওঁলোকে এতিয়া সৰু সুৰা বিজনেছ কৰি আছে, কিবা কোনোবাই পাণ দোকান খুলিছে, কোনোবাই চাহ দোকান খুলিছে, কোনোবাই চব্জি বিজনেছ কৰিছে, সেনেকৈ চলি আছে আৰু তেওঁলোকে এতিয়া যিসকলে শিক্ষিত হৈ ঘৰতে বহি আছে তেওঁলোকো ব্যৱসায় কৰক, চাকৰিৰ পিছত যদি পোৱা নাই আৰু তেওঁলোকেও ব্যৱসায় কৰক আৰু ব্যৱসায় কৰিলে ভাল হ'ব, যিকোনো ব্যৱসায় কৰক আৰু তেওঁলোকক ব্যৱসায় কৰিবলৈ মই অনুৰোধ জনাইছোঁ আৰু। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।